পুনৰ স্বাগতম ৰূপহীত বিজেপিত যোগদান কৰা সকল সৰৰ মাতব্বৰ আৰু খুদখুৰ অপৰাধী ভয়তে বিজেপি যোগদান কৰিছে এই সকল লোকে এই মন্তব্য ৰূপহীৰ কংগ্ৰেছৰ বিধায়ক নুৰুল হুদাৰ ৰাইজ বিজেপিৰ প্ৰতি অতিষ্ঠ হৈছে বুলি কটাক্ষ কৰি নগাঁৱত প্ৰদ্যুৎ বৰদলৈ সমৰ্থন দিব বুলি কয় নুৰুল হুদাই বিজেপি যোগদান কৰা সংখ্যালঘু সকল অপৰাধী অপৰাধী সংখ্যালঘু সকলেহে যোগদান কৰিছে বিজেপিত অসামাজিক কামৰ লগত জড়িত যি সকল আছে তেওঁলোক সকলৰ ভয়াক্ত হৈ থাকে তেওঁলোকে ভয়ত তেওঁলোকে হেৰি বিচাৰে শক্তি বিচাৰে ওটিকে আছে কিছুমান ব্যক্তি শেল্টাৰ বিচাৰে শক্তি বিচাৰি তেওঁলোকে কৈছে অপৰাধীন কোনো সংখ্যালঘু যোগদান কৰা নাই বিজেপিত নগাঁও লোকসভা সমষ্টিত স্থানে স্থানে সংখ্যালঘু লোক বিজেপি যোগদানক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কংগ্ৰেছী বিধায়ক নুৰুল হুদা চৰাঞ্চলৰ যেতিয়াই মানে কোৱা হল যে চৰাঞ্চলৰ মাতাব্বৰ সকলক মানে এই জমিদাৰী প্ৰথাটো নাইকে গৈ বেদখল কৰি থকা বা মাতাব্বৰি কৰি থকা সেই সকলক নিক্ষেপ কৰা এটা ব্যৱস্থা লোৱা হ'ব সেই সময়ত তেওঁলোকে শাসক পক্ষৰ সহায় বিচাৰি আগবাঢ়ি আহিছে ভয় খাইছে নেকি ভয় খাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারে সংখ্যালঘু অঞ্চলত প্রদান করেছে ভয় ভাবুকি বিজেপির ভয় ভাবুকিত সরার মাতব্বর হুটখুরে যোগদান করেছে বিজেপি যোগদান নকরিলে যাব লাগিব জেলত জেলত যাওয়ার ভয়ত বিজেপি যোগদান সরার মাতব্বর হুটখুরর সুদর ব্যবসায় করে আসলে যেটাই মাননীয় মুখ্যমন্ত্রী মহোদয় সুদর ব্যবসায়ীবিলাক ধরা আরম্ভ করেছে তেতিয়াই হুটখুরবিলাকেও কিছুমান আহি মানে বিজেপি ৰাজ চলিছে সামান্যতম অপৰাধ নথকা কোনো লোকে বিজেপি যোৱা নাই বুলি দাবী কংগ্ৰেছী বিধায়কগৰাকী ইপিনে নগাঁও সমষ্টিৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ নিৰ্বাচনী প্ৰচাৰক লৈ মন্তব্য নুৰুল হুদাৰ 22 তাৰিখলৈ অপেক্ষা কৰক 22 তাৰিখৰ পিছত তীব্ৰতৰ হ'ব নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ নিৰ্বাচনী প্ৰচাৰ আপোনাক 22 তাৰিখৰ পিছত চাক পদৰ বদলৰ লগত মানুহ আছে নে নাই তাৰ পিছত আপোনাক অনুমান কৰিব পাৰিব উল্লেখযোগ্য যে নগাঁও লোকসভা সমষ্টিত নুৰুল হুদাকে ধৰি বহু কেইগৰাকী সংখ্যালঘু বিধায়কে বিচাৰিছিল ধুবুৰীৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক নগাঁৱৰ প্ৰাৰ্থিত্ব মন পছন্দৰ প্ৰাৰ্থীগৰাকীয়ে নগাঁও টিকট নোপোৱাক লৈ খুব অসন্তুষ্টিত স্থান পাব নেকি এই সকল বিধায়কৰ তাক লৈ আৰম্ভ হৈছে চৰ্চা পিছে এনে সকলোবোৰ চৰ্চাৰ আটৰ কৰি নিজ সমষ্টি প্ৰাৰ্থীগৰাকীক জয় কৰাম বুলি দাবী নুৰুল হুদাৰ এটা প্ৰশ্ন হৈছে নগাঁও টিকট লাভৰ পিছতে এতিয়ালৈ একেলগে দেখা পোৱা নাই ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈ তেনে সময়ত ৰকিবুল হুছেইনৰ অনুগামী এই সকল কংগ্ৰেছী বিধায়কে কিমান দূৰ প্ৰদ্যুৎ বৰদলৈ সহায় কৰিব সেয়া লক্ষণীয় হ'ব বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ইয়াৰ মাজতে কংগ্ৰেছৰ পৰা আন এজন নেতাৰ পদত্যাগৰ খবৰ কংগ্ৰেছৰ নেতাজন ডক্টৰ পদ্মেশ্বৰ দলে দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ শ্ৰীৰাম কলেজ অফ কমাৰ্চৰ এছ'চিয়েট প্ৰফেছৰ ডক্টৰ পদ্মেশ্বৰ দলে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খৰ্গেলৈ ডক্টৰ পদ্মেশ্বৰ দলে প্ৰেৰণ কৰিলে পদত্যাগ পত্ৰ টিকটক লৈ লখিমপুৰ সমষ্টিত চলি থকা বিতৰ্কৰ বাবে কংগ্ৰেছ দল ত্যাগ কৰা বুলি উল্লেখ কৰিলে ডক্টৰ পদ্মেশ্বৰ দলে গণভিত্তি থকাৰ পাছতো লখিমপুৰ সমষ্টিত টিকটৰ পৰা বঞ্চিত হোৱাত খুব উজাৰিছে পদ্মেশ্বৰ দলে টিকটৰ দাবীদাৰ বুলি চৰ্চা হোৱা ৰাণী নৰহ আৰু উদয় শংকৰ হাজৰিকাৰ লখিমপুৰ সমষ্টিত কোনো গণভিত্তি নাই বুলি পদত্যাগ পত্ৰত উল্লেখ কৰিছে পদ্মেশ্বৰ দলে নিৰ্বাচন এক্সপ্ৰেছত আন এক খবৰ প্ৰচাৰলৈ আহি মাজুলীত মঙলবাৰে নিশা কটালে গৌৰৱ গগৈয়ে যাত্ৰীবাহী ফেৰীৰে কমলাবাৰীত ভৰি দিয়া গৌৰৱে এখন এখনকৈ আঁঠু ল'লে প্ৰতিখন সত্ৰত সত্ৰাধিকাৰৰ সৈতে মত বিনিময় কৰিলে গৌৰৱ গগৈ লগতে ক্ৰিকেটো খেলিলে ইয়াৰ গৌৰৱ গগৈ ক্ৰিকেট খেলাৰ দৃশ্য বেট ধৰিছে গৌৰৱ গগৈ বলো দিছে গৌৰৱ গগৈ মুঠতে ৰসিক গৌৰৱ গগৈ নানা ভেষত গৌৰৱ গগৈ কেতিয়াবা বিহু নাচিছে কেতিয়াবা ক্ৰিকেট খেলিছে কেতিয়াবা ৰাজপথত সমদল কৰি গান গাই গৈছে এনেধৰণেই গৌৰৱ গগৈ এতিয়া নিৰ্বাচনী বতৰত এক নতুন চমকেৰে সকলোৰে সন্মুখত উদ্ভাসিত হৈ পৰিছে বিহু নাচি ক্ৰিকেট খেলি মাজুলীত আকৰ্ষণীয় প্ৰচাৰ গৌৰৱ গগৈৰ মেখেলি গাঁৱৰ নামঘৰৰ ভাগৱতত সেৱা ল'লে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে ধৰ্মৰ চিতাদাৰ চুক গাঁৱত মঙলবাৰে নিশা গৌৰৱ গগৈয়ে কটায় Juice no, I mean, Keller. I might have made a homer Kelu election Kelu at a Keller Cop Anandore. I make Kel to Parkrism, Zieto Manor, Mane, Hidoyot, Amalakar Karne, Iman Morom, Iman Amak Adorise. Hitoya Proman Courage, Hope Mane, Hoj Horol Hisabe, Costo Districtable Lego, Kinto Joy Tomar Nistito. I mean, Proton Ball to 4 miles. Proton Ball to 4 hole. Aru Mohabiso Aplolakar. Camera karnal of my distract hoy gulu, hekarne moi out hoy gulu aru. Aur kisumane BJP nido mote photo marile niki. Na dhemali koisu, bhal lagile khelto. Ami koisu hetoye ami nirbachoner majoto moi mor uddeshyo to asile je amar jikhini me bahut amar lora khini sthaniyo amar Majuli onchol lorabor. Alop eta somoy ami A good day near Basni, Prosar Mazatola, but Anondo at a Batabaran Pound, Aru Amaya, A field or Butamas, Tanyo, Kilo, Hokoloahe, Taketlok, Hokoloko Moy, Usopa Lok, Pabole Bissaro, Zanibole Bissaro, Arkelata, Grotto Ponor, Amar Karnata, Homoy, Dieto, Hokolazan, Agitarico, the drugs or the Homosia, Barigose, Bikeko, Amar alcohol or the Homosia, Barigose, alcohol, Homosia, Carnata, divorce with a Barigose. So, he karne jodi ami alcohol, drugs or homosya para basibole bisaru. To jubokni sports of fale, fitness fale, mental health, creativity, arts fale, productive ami kisu kamot ami teonlokok encourage korbo lagibo. Kintu aji tarikhor hetu ami dekha napao. Ami tarikhor ali ami jubok poisa didim, bike didim, scooter didim. Kintu bostu kini hot babe bebohar hoise na nahi hua hetu ami swa nai. Ab apnar ekdam kotha to hosa. যে আমি এই খেলৰ যোগেদিও আমি নিৰ্বাচনত মাত্ৰ কংগ্ৰেছ বনাম বিজেপি নহয় এই নিৰ্বাচনৰ যোগেদি অসমৰ যিখিনি মূল সমস্যাখিনি আছে সেই সমস্যাখিনিও আপোনালোকৰ চেনেলত প্ৰকাশ পাওক খেলৰ যোগেদি আমাৰলোকৰ ব্যক্তিত্ব যোগেদি হেতু আমাৰ প্ৰচেষ্টা আৰু মোৰ কাৰণে যুৱকসকলৰ এটা নীতি এটা যথেষ্ট বৰ্তমান সময়ত এটা অভাৱ যেহেতু যুৱকসকলৰ মাজত ড্ৰাগছ আৰু এলকহল অ্যাবিউজৰ সমস্যা বৃদ্ধি পাইছে ইয়াৰ পূৰ্বে মই যুৱকসকলৰ লগত লৈ 5 কিলোমিটাৰ দৌৰ আয়োজন কৰিছো গেট ফিট আসাম এটো আমাৰ ড্ৰাগছ বিৰুদ্ধে এটা অভিযান আছিলে তো এনে দৰে আমি কামখিনি কৰি আছো আনফালে নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে ডিব্ৰুগড়ৰ বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লৰেঞ্জতি গগৈ ডিব্ৰুগড় ৰাজীৱ ভৱনত উপস্থিত হৈ কংগ্ৰেছ নেতা কৰ্মীৰ সহায় সহযোগিতাৰ আহ্বান লৰেঞ্জতি গগৈ জিন্দাবাদ ধ্বনি দিলে তেওঁৰ সমৰ্থকে ডিব্ৰুগড়ৰ জুজু আকৰ্ষণীয় হ'ব জোৰহাটৰ জুজু আকৰ্ষণীয় হ'ব আৰু যেহেতু ইতিমধ্যে মুখ্যমন্ত্ৰী কৈ দিছে যে ডিব্ৰুগড়টো লৰিন হাৰিব জোৰহাটটো গৌৰৱ হাৰিব তাৰ পাছতো মনৰ উদ্যম কমা নাই গৌৰৱ গগৈ অথবা লৰেঞ্জতি গগৈ আমি কৈছো যে আমি সকলোৱে একত্ৰিতভাৱে বিৰোধী শক্তিয়ে আমি সন্মিলিতভাৱে ধৰিব পাৰো আমাৰ ওচৰত ৬২% ভোট আছে ইয়াক ঐক্যবদ্ধ কৰি ৰখাটোৱে দায়িত্ব আৰু এটোৱে আমাৰ শক্তি আৰু সেই কাৰণে আজি কংগ্ৰেছ দলৰ সকলো স্তৰৰ মানুহৰ যি আপোচ সমৰ্থন জিলা পৰ্যায়ৰ পৰা তেখেতসকলৰ সমামধন্য যিসকল ৰাজনৈতিক নেতা আছে তেওঁলোকৰ পৰা একেবাৰে বুথ পৰ্যায়লৈকে যি ধৰণৰ সহায় সহযোগিতা তেওঁলোকে আগবঢ়াইছে এইটোৱে আমাৰ সকলোৰে আত্মবিশ্বাস বঢ়াইছে মোৰো আত্মবিশ্বাস বঢ়াইছে আৰু অসমৰ জনগণৰ বা ডিব্ৰুগড় লোকসভা সমষ্টিৰ মানুহৰো সকলোৰে আত্মবিশ্বাস বঢ়াব সকলোৰে দৃঢ়তা বঢ়াব গতিকে আজি এই দিনটো এটা শক্তিশালী আৰম্ভণি বুলি আমি ক'ব খোজোঁ আৰু আজি আৰম্ভ হোৱা এই যাত্ৰা অহা নিৰ্বাচনৰ ফলাফলৰ দিনাখন মানুহে দেখিব শক্তিশালী যিখন প্ৰতিচ্ছবি জনগণৰ শক্তি দেখিবলৈ পাব জনগণক কৰা অন্যায়ৰ বিৰুদ্ধে কেনেকৈ ৰাইজে সকলোৱে উঠি পৰি ভোট দিছে এই কথা দেখিবলৈ পাব গতিকে মই আজি এই সভাখনৰ পিছত ডিব্ৰুগড় লোকসভা সমষ্টিত এটা অতি শক্তিশালী এটা অতি যোগাত্মক আৰু ঐক্যবদ্ধ এটা বতৰা যাব বুলি মই আশা কৰোঁ মই বিশ্বাস কৰোঁ আনফালে মূৰ্খৰ স্বৰ্গত হেনো বাস কৰে দিলীপ শইকীয়াই বিজেপিৰ সাংসদ দিলীপ শইকীয়াই কংগ্ৰেছ ফেক্টৰ নহয় বুলি কৰা মন্তব্যৰ প্ৰত্যুত্তৰ এনেধৰণে দিছে কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে দৰং উদালগুৰি লোকসভা সমষ্টিত বিপিএফে সমীকৰণ সলনি কৰিব নোৱাৰে বুলি কয় মাধৱ ৰাজবংশীয়ে উল্লেখযোগ্য যে দুদিন পূৰ্বে দৰং উদালগুৰিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীক পাম দিব লাগিব বুলি কটাক্ষ কৰিছিল বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই আনকি দৰং উদালগুৰিত কংগ্ৰেছ বিজেপি আৰু বিপিএফতকৈ বহু পিছত থাকিব বুলিও কৈছিল দিলীপ শইকীয়াই और ব্যক্তিগত ইস্যু ইয়াত কোনো না থাকে আপোনাৰ আমাৰ নিৰ্বাচনী যি দলে ইস্তাহাৰ উলিয়াব এই ইস্তাহাৰৰ ইস্যুই আমাৰ ইস্যু হ'ব ব্যক্তিগত মোৰ কোনো ইস্যু না থাকে তথাপি মংগললৈ লোকসভা সমষ্টিৰ কিবা মংগললৈ লোকসভা সমষ্টি যোৱা 20 বছৰ বিজেপিৰ দখলত আছিল এই বিজেপিৰ দখলত থকা 20 বছৰত আমি দেখিছো কোনেও অমুক্ত কাম কৰিলো বুলি ক'ব পৰা অৱস্থাত নাই আমাৰ এই 20 বছৰত যি নিবনুৱাসকলৰ যি দুৰ্দশা হৈছে খেতিয়কসকলৰ যি দুৰ্দশা হৈছে আৰু অন্যান্য যিবিলাক হৈছে সেইবোৰ আমি মেৰামতি কৰিম আৰু বিশেষকৈ শিক্ষিত নিবনুৱাসকলৰ বিষয়ে আমি আলোচনা বিলোচনা কৰি তেওঁলোকক কেনেদৰে আগবঢ়াই আনিব পাৰি কেনেকৈ এনগেজ কৰিব পাৰি কেনেকৈ বিএ পাস এমএ পাস কৰা লৰা কৰ্ণাটকত হাজিৰা কৰিব যোৱা বন্ধ কৰিব পাৰি তাৰ চিন্তা চৰ্চা আমি কৰিম ইয়াৰ মাজতে দৰং উদালগুৰিত বিপিএফ সহায় কৰিছে অল ইন্ডিয়া ইউনাইটেড ডেমোক্ৰেটিক ফ্ৰন্ট চমুকৈ ইউডিএফ ইউডিএফৰ বিধায়কক লগত লৈ বিপিএফ প্ৰাৰ্থীৰ নিৰ্বাচনী প্ৰচাৰ চলিছে ইউডিএফ বিপিএফৰ মিত্ৰতা তৃতীয় ফ্ৰন্ট নহয় তিনি সমষ্টিৰ বাহিৰে বিজেপি বিৰোধী প্ৰাৰ্থী সহায় কৰিব ইউডিএফে কোন সমষ্টিত কা সহায় কৰিব এতিয়াও স্থিৰ হোৱা নাই এই মন্তব্য কৰিছে ইউডিএফৰ বিধায়ক ৰফিকুল ইসলামে হাফিজ ৰফিকুল ইসলামৰ এই বক্তব্য কংগ্ৰেছে আমাৰ ভোট নালাগে বুলি কৈছে বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থীৰ টিকট উঠাই ল'ব লাগে সমষ্টিটো সিপিএমক দিব লাগে পূৰ্বে গ্ৰহণ কৰিব লাগিছিল এই সিদ্ধান্ত এতিয়া টিকট উঠাই ল'লে দীপ বায়নে ভোট ভাঙিব ৰকিবুল হুছেইনে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত প্ৰাৰ্থীটো আগবঢ়াইছে ৰকিবুলক ভোট দিয়া আৰু বিজেপিক দিয়া একই কথা বুলি হাফিজ ৰফিকুল ইসলামে উল্লেখ কৰে তিনিখন আসনত আমি ইলেকশ্যন খেলিম এটা বাকি আসনবিলাকত আমি বিজেপি বিৰোধী সেকুলাৰ ফ'ৰ্চ শক্তি বিজেপি বিৰুদ্ধে যিসকল যুঁজিব সেইসকলে মই ভাবো আমাৰ সাপোৰ্টাৰসকলে সেইসকলৰ লগত যাব বিজেপিৰ বিৰুদ্ধে যাব যত মানে যাৰ জিতাৰ সম্ভাৱনা থাকিব বিজেপিৰ বিৰুদ্ধে মানে বিজেপিক যাতে পৰাভূত কৰিব পৰা যায় মই ভাবো তেনেকুৱা চিন্তা চৰ্চা কৰাই ভাল কিন্তু এতিয়ালৈকে তো তেনেকুৱা কোনো থাৰ্ড ফ্ৰণ্টৰ কথা হোৱা নাই কিন্তু এটা বস্তু ক্লিয়াৰ যে আমাৰ সাপোৰ্টাৰ আমাৰ সমৰ্থক বিজেপিৰ লগত যাবই নোৱাৰে আৰু কংগ্ৰেছে ভূপেন বৰাক আমাৰ ভোট নালাগে বুলি কৈ থাকে যি আসনবিলাকত মানে আমাৰ কেণ্ডিডেট নাই সেই আসনবিলাকৰ আমাৰ সাপোৰ্টাৰ ভোটাৰসকলৰ ভোট ভূপেন বৰা কোনোদিন খোজাই নাই ভূপেন বৰা ইমান অহংকাৰী তেখেতৰ অৱস্থা একেবাৰে ততই বস তথাপিও যি দলৰ আমাৰ ওচৰত লাখ লাখ সাপোৰ্টাৰ আছে সমৰ্থক আছে ভোটাৰ আমাক ভোট দিছে বিগত দিনত এছেম্বলি ইলেকশ্যনত সেই দলৰ সাপোৰ্টাৰ বিলাকৰ ওচৰতো যোৱাৰ ভূপেন বৰাৰ সময় নাই তেনেস্থলত এই 11খন আসন যি কেইখনত আমি ইলেকশ্যন খেলা নাই তাতে বিজেপি বিৰোধী শক্তিশালী শক্তি যিখিনি উঠি আহিব মই ভাবো সেই সকলে লাভটো পাব যোৱা এটা বছৰ 16টা দল গোটাই লৈ ভূপেন বৰাই হোটেল হোটেল ফুৰি আছিল তাতে সিদ্ধান্ত লৈ সিপিএমক এটা সিট এৰিব নোৱাৰিলে কংগ্ৰেছ সিপিএম সব মিলি জুলি যুঁজিলে এটা প্ৰত্যাহ্বান জনাব পাৰিলেহেঁতেন এতিয়া সময়ত সিপিএমক নিদিলে এতিয়া দীপবায়নক দি দীপবায়নে ঘূৰি ফুৰি 2-4 টকা খৰচ কৰি আছে 2-4 জন মানুহ গোটাইছে আকৌ এই বেচাৰাক যেতিয়া টিকেট তেখেতক বঞ্চিত কৰিব তেখেতে বহি থাকিব নেকি কংগ্ৰেছতো এইবিলাক কৰাত বহুত উস্তাদ কি বলেছেন একো আৰম্ভ কৰা নাই হেমন্ত বিশ্ব ডাঙৰীয়াৰ ভাল বন্ধু ৰকি বলেছেন গোটেই অসমে জানে 15 বছৰ তেখেতে কেবিনেট মন্ত্ৰী আছিল তেখেতে ধুবৰীৰ কাৰণে একো কৰা নাই গোটেই অসমৰ কাৰণে একো কৰা নাই আৰু অতি হেমন্ত বিশ্বৰ ঘনিষ্ঠ ব্যক্তি ৰকিবুল হুছেইন এই কথাটো জনগণে জানে গতিকে এই দুটা কথাত মই ভাবো ৰকিবুল হুছেইন নোৱেয়াৰ হৈছে গতিকে একো ফ্যাক্টৰ নহয় ৰকিবুল হুছেইনো নহয় জাবেদ আলীও নহয় তাতে আজমল সাহেব যোৱাবাৰ যিমান ভোটৰ ব্যৱধানত জিকিছিল এইবাৰ তাতকৈ আৰু বেছি ভোটৰ ব্যৱধানত তেখেতে জিকিব ইনশাআল্লাহ অপৰাধ জগতৰ জঘন্য আখ্যান এবাৰ ক্ৰাইম ব্ৰাঞ্চ 18ত মহানগৰীত পশ্চিমবংগ আৰক্ষীৰ অভিযান চলিল অভিযানত গ্ৰেপ্তাৰ হৈছে এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰী পশ্চিমবংগ আৰক্ষী আৰু পশ্চিমবংগ বন বিভাগৰ অভিযানত গ্ৰেপ্তাৰ হয় চোৰাং চিকাৰীটো অভিযানত সহযোগ কৰিছে গীতানগৰ আৰক্ষীয়ে ধৃত চোৰাং চিকাৰীটো পশ্চিমবংগৰ আলিপুৰ জিলাৰ ফালাকাটাৰ ৰিসক নাৰ্জাৰী গড়ৰ খৰ্গ আৰু হাতীৰ দাঁত সৰবৰাহৰ সৈতে জড়িত আছিল এই চোৰাং চিকাৰীটো পশ্চিমবংগৰ বন বিভাগ আৰু ফালাকাটা আৰক্ষী থানাত 2019 চনতে চোৰাং চিকাৰীটোৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ আৰু তেতিয়াৰে পৰা অসমত আত্মগোপন কৰি আছিল ধৃত চোৰাং চিকাৰীটোৱে মঙলবাৰে পশ্চিমবংগ আৰক্ষী আৰু বন বিভাগে অম্বিকাগিৰি নগৰৰ পৰা গ্ৰেপ্তাৰ কৰে এই চোৰাং চিকাৰীটো আদালতত হাজিৰ কৰাৰ পাছত চোৰাং চিকাৰীটোক পশ্চিমবংগলৈ নিবলৈ সাজু হৈছে আৰক্ষী আৰু বন বিভাগ। এবাৰ মহাৰাষ্ট্ৰৰ নাগপুৰত সেনাৰ গুলিত নিহত হল 4 মাওবাদী। নিহতসকলৰ মাজত আছে মাওবাদীৰ এক দুগৰাকী শীৰ্ষ নেতা। শীৰ্ষ দুই নেতাৰ মূৰৰ দাম আছিল 36 লাখ টকা। সেনাৰ গুলিত প্ৰাণ যোৱা 4 মাওবাদী দীৰ্ঘদিনে সক্ৰিয় হৈ আছিল তেলেংগানাত। লোকসভা নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তত নক্সালবাদীৰে নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষ। মূৰত ৩৬ লাখ টকাৰ পুৰস্কাৰ থকা ৪ সন্ত্ৰাসবাদীক গুলিৰে ঠকা খৰকা। অৰণ্যৰ কোলাত চিৰদিনৰ বাবে শুই পৰিল ৪টা নক্সাল সন্ত্ৰাসবাদী। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কুটাঘাত সংঘটিত কৰাৰ লক্ষ্যৰে মহাৰাষ্ট্ৰত প্ৰৱেশ কৰিছিল মাওবাদীৰ এটা বৃহৎ দলে। মহাৰাষ্ট্ৰৰ কলামাৰ্কা পাহাৰৰ ওপৰত অৱস্থান গ্ৰহণ কৰিছিল এই সন্ত্ৰাসবাদীৰ দলটোৱে। গোপন সূত্ৰৰ ভিত্তিত নক্সালৰ দলটোৱে অঞ্চলটোত অৱস্থান লোৱা গম পাই গাটচিৰুলি আৰক্ষীৰ ক্ৰেক C60 কমাণ্ডোৱে ৰেপানপল্লী সংমণ্ডলৰ কোলামাৰ্কা পাহাৰত কম্বিং অভিযান আৰম্ভ কৰে। সেই সময়ত হঠাৎ অৰণ্যৰ গভীৰৰ পৰা নিৰাপত্তাৰক্ষীলৈ লক্ষ্য কৰি গুলি চালনা কৰে সন্ত্ৰাসবাদীকেইটা। নিৰাপত্তাৰক্ষীয়ে সাহসেৰে প্ৰত্যুত্তৰ দি ধাৰাসাৰ গুলীবৰ্ষণ কৰে। এনকাউণ্টাৰ বন্ধ হোৱাৰ পিছত আৰক্ষীৰ দলটোৱে সংঘৰ্ষস্থলীৰ ওচৰ পাজৰে তালাচী চলাই 4টা দুৰ্ধৰ্ষ মাওবাদীৰ মৃতদেহ উদ্ধাৰ কৰে। ইয়াৰে কেইবাটাও সন্ত্ৰাসবাদী মষ্ট ৱান্টেড তালিকাত অন্তৰ্ভুক্ত আছিল। মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তত হোৱা এই সংঘৰ্ষস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে এটা AK-47 ৰাইফল, এটা কাৰ্বাইন, দুটা হস্তনিৰ্মিত পিস্তল আৰু বহু সংখ্যক আপত্তিজনক নথিপত্ৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নিৰ্বাচনী প্ৰচাৰৰ মাজতে শিৱসাগৰৰ ঠাউৰা সমষ্টিত বোমাতংক। পথাৰৰ মাজত কাম কৰি থাকোতে সন্দেহজনক বোমাটো দেখি হোৱাদুৱা লগালে শ্ৰমিকে। খন্তেক পাছতে ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীয়ে ব্ৰহ্মপুত্ৰলৈ দলিয়াই দিলে বোমাটো। শিৱসাগৰত গাঁতৰ ভিতৰত ওলাল সন্দেহজনক বোমা। বিশেষজ্ঞৰ কাষ নাচাপি বোমা নিষ্ক্ৰিয় কৰিবলৈ আৰক্ষী কাষ চাপিল বাবা ব্ৰহ্মপুত্ৰৰ। কুৱা ভাগত মানে প্ৰায় মানে 58 বজাত আমাৰ ইয়াত মানে হোৱাৰ্ড লাগিছে। এই যে পুলটো খান্দি থাকোঁতে মানে ইয়াত বোম এটা ওলাইছে বুলি কৈছে। বোমটো মানে কি আকৌ মানে আগতে মানে এই যিটো মানে হেৰি 10 লিটাৰমান মানে হেৰিয়াৰ এই জাৰ তাৰপৰা ৱাৰ দুটা আছে নতুন। তো টেকনিকেলি কথাটো হ'ল তাৰপৰা পুলিচ আহিছে, যিটো শ্ৰমিকে কৈছে যি পাইছে সি হেনো সেইফালে দলিয়াই থ'লে। বোমটো দলিয়াই থ'ব পাৰে নে হা? আৰু গতিকে তাৰপাছত বোমটো লৈ গুচি গৈছে পুলিচে। আৰু কোনো বোমৰ বিশেষজ্ঞ নাই। তাৰপৰা পুলিচেতো আংকালেতো মানে বোম এটা ওলালে মানে বোমৰ বিশেষজ্ঞ আহে, কোনো বিশেষজ্ঞ নাই। বস্তাটো আৰু বালিকণ ভৰাই পিনি হেৰিটো লৈ গৈছে, এই ৰজাবীৰ ফালে গুচি গৈছে। ওৱাৰ আছিলে দুডোখৰ। চাৰিওফালে নিৰ্বাচনী প্ৰচাৰ চলি থকাৰ সময়তে আজি পুৱাই বোমাতংকই বিৰাজ কৰে ঠাউৰা সমষ্টিত। শিৱসাগৰৰ ডিমৌ আৰক্ষী থানাৰ অন্তৰ্গত নিতাইপুখুৰী পাৰলিগুৰিত পুৱাই এটা সন্দেহজনক বোমা উদ্ধাৰ হোৱাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। একাংশ শ্ৰমিকে পথাৰত পুল স্থাপনৰ বাবে মাটি খান্দি থাকোঁতে উদ্ধাৰ হয় এটা ষ্টীলৰ জাগ, যিটোত ভৰাই থোৱা আছিল সন্দেহজনক বোমাটো। স্থানীয় লোকে প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়ে, কিন্তু আৰক্ষীয়ে এইটো বোমা বুলি নিশ্চিত কৰিবলৈ বোমা বিশেষজ্ঞ অনাৰ পৰিৱৰ্তে নিজাকৈ মোনাত ভৰাই ব্ৰহ্মপুত্ৰত দলিয়াই দিয়ে। এটা জাৰত ভৰাই থোৱা বুলি সন্দেহ কৰা বোমাটো কোনোৱে মাটিত পুতি থোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বজালীৰ ধুমাৰকুৰত এক শোকাবহ ঘটনা। পহুমৰা নদীত গা ধুবলৈ গৈ খলিল সমাধিত 2 কিশোৰীৰ সমনীয়াৰ সৈতে একেলগে গা ধুবলৈ গৈছিল কিশোৰী দুগৰাকী। মৃত কিশোৰী দুগৰাকী এলিজা খাতুন আৰু আফচানা খাতুন। এই ঘটনা সংঘটিত হৈছে বজালীৰ ধুমাৰপুৰত। পিতৃ অসুস্থ সেয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে কংগ্ৰেছ প্ৰাৰ্থীয়ে অসমৰ নহয় গুজৰাটৰ কংগ্ৰেছ নেতা ৰোহন গুপ্তাৰ কাহিনীয়া কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰা প্ৰাৰ্থী তালিকাত নাম প্ৰকাশ পাইছিল ৰোহন গুপ্তাৰ তালিকাত আহমেদাবাদ পূব সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীত্ব কংগ্ৰেছ নেতাক প্ৰাৰ্থীত্ব দিয়া হৈছিল আৰু সেইগৰাকী কংগ্ৰেছ নেতা হৈছে ৰোহন গুপ্তা পিছে শেহতীয়াকৈ সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে এখন পত্ৰ ৰোহন গুপ্তাই হিন্দীতে গুজৰাট প্ৰদেশ কংগ্ৰেছৰ সভাপতিক সম্বোধন কৰি লিখা পত্ৰখনত উল্লেখ কৰিছে পিতৃৰ অসুস্থতাৰ কথা আৰু পিতৃৰ অসুস্থতাৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হ'ব নিবিচৰাৰ কথা পিতৃৰ বাবে নিজৰ ৰাজনৈতিক কেৰিয়াৰৰ কথা চিন্তা নকৰা এইগৰাকী কংগ্ৰেছ প্ৰাৰ্থীৰ পত্ৰখন এতিয়া সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে হাইলাকান্দিৰ পাৰ্লাৰত গৰাকীৰ মৃতদেহ টিঙি ৰেপি লোকজনক হত্যা কৰাৰ সন্দেহ এই হত্যাকাণ্ডৰ আঁৰত সন্দেহজনক বাংলাদেশী লোক জড়িত থকাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছো সুপাৰ প্ৰাইমৰ পৰা নমস্কাৰ হাইলাকান্দিৰ পাৰ্লাৰৰ ভিতৰত ওলাল পাৰ্লাৰ সত্তাধিকাৰীৰ মৃতদেহ টিঙিত আঘাতৰ চিন কাহত খালি হুৰাৰ বটল মৃতদেহ দেখিয়েই হত্যাকাণ্ড বুলি ঠাৱৰ আৰক্ষীৰ এই ঘটনাক লৈ চাঞ্চল্য হাইলাকান্দিৰ সূৰ্য মাৰ্কেটত থকা ৰিলেক্স ইউনিসেক্স পাৰ্লাৰৰ পৰা উদ্ধাৰ হ'ল পাৰ্লাৰখনৰ মালিক উত্তম সিলৰ মৃতদেহ বন্ধ পাৰ্লাৰখনৰ ভিতৰত এটা বাকাছত উদ্ধাৰ হ'ল মৃতদেহটো উত্তম সিল বুলি ৰিলেক্স বিউটি পাৰ্লাৰৰ ওনাৰ হয় তেওঁৰ হাজবেণ্ড ওয়াইফে আমাক জনোৱা মতে সানডে এৰাউণ্ড 11 তেওঁ ইয়াত আহিছিলে শনিবাৰ ৰাতিৰ পৰা নিৰুদ্দেশ আছিল পাৰ্লাৰখনৰ মালিক উত্তম সিল মঙ্গলবাৰে পুৱা পৰিয়ালৰ লোকে পাৰ্লাৰৰ তলা ভাঙি উদ্ধাৰ কৰিলে মৃতদেহটো এয়া পৰিকল্পিত হত্যাকাণ্ড বুলি অভিযোগ কৰিছে নিহত ব্যক্তিৰ পৰিয়ালৰ লোকে এই হত্যাকাণ্ডৰ আঁৰত ৰুমন নামৰ পাৰ্লাৰৰ এগৰাকী কৰ্মচাৰী জড়িত আছে বুলি অভিযোগ পৰিয়ালৰ ইয়াৰ এজন ষ্টাফ থাকে যাক তেওঁলোকে সাসপেক্ট কৰিছে বা আমি সাসপেক্ট কৰিছো ৰুমন বুলি ৰুমন বোলা এটনি ওয়াৰ্কাৰ আছিলে তেওঁ ব্লক কৰিবৰ কাৰণে উত্তম সিল সানডে দিনৰ 11:30 মানত আহে এই ঘটনাৰ পিছতে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ লগতে পাৰ্লাৰৰ লগতে সমীপত থকা বিভিন্ন সিসিটিভিৰ ফুটেজ আৰক্ষীয়ে সংগ্ৰহ কৰিছে ওয়াইফে 11:30 হাজবেণ্ডক যেটা ফোন কৰিছিল তেতিয়া হাজবেণ্ডে ফোনটো উঠোৱা নাই যেটো ৰুমন বুলি আমি যাক সাসপেক্ট কৰিছো কি ফোনটো উঠালে ফোনটো উঠাওতে হাজবেণ্ডে হাজবেণ্ডৰ নাম্বাৰৰ পৰা ৰূপমে ওয়াইফক কৈছে মানে যিজন ডিজিজ হ'ল তেওঁ ওয়াইফক কৈছে যে দাদা মদ খায় বহুত বেছি মদ খাইছে তেওঁকো চেন্সলেছ হৈ গ'ল আৰক্ষীৰ ধাৰণা উত্তম সিলক কোনোবাই ডিঙি ৰেপি হত্যা কৰিছে ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট